চহৰৰ মাজত জাবৰৰ থোপানে জাবৰৰ মাজত চহৰ, ধৰিব নোৱাৰিব কোনেও। ঐতিহাসিক বদৰপুৰ চহৰৰ প্ৰৱেশদ্বাৰ বদৰপুৰ ঘাটৰ দৃশ্য দেখিলে সেই প্ৰশ্নই উত্থাপন হ'ব। চাৰিওফালে কেৱল জাবৰৰ থোপা, ফলত অঞ্চলটোৰ চাৰিওফালে বিয়পি পৰিছে দুৰ্গন্ধ। পথচাৰী আৰু যাতায়াত কৰা লোকক ৰুমাল নোহোৱাকৈ যাতায়াত কৰিব নোৱাৰে। এই জাবৰৰ থোপাটোৰ পৰাই জন্ম হয় মহ আৰু মাখি। মাখি আৰু মহৰ বাবে অধৈৰ্য হৈ পৰিছে বদৰপুৰ চহৰৰ ৰাইজ। ইয়াৰ প্ৰাদুৰ্ভাৱৰ পৰা হাত সাৰিবলৈ জনসাধাৰণে দুৱাৰ খিৰিকী বন্ধ কৰিবলৈ বাধ্য হৈছে। পিছে এই সমস্যা আজিৰ নহয়, এই সমস্যা বহু বছৰ ধৰি চলি আহিছে। বদৰপুৰ ঘাট অঞ্চলৰ ভুক্তভোগী লোকসকলে এই সমস্যাৰ বিষয়ে পৌৰসভা কৰ্তৃপক্ষক বাৰে বাৰে অৱগত কৰি আহিছে যদিও কৰ্তৃপক্ষৰ কোনো লৰচৰ নাই। ফলত অধৈৰ্য ৰাইজে চহৰৰ 11টা ৱাৰ্ডৰ জাবৰৰে ভৰা গাড়ীকেইখনে বদৰপুৰ ঘাটস্থিত চক্ৰ থানা আৰু জলসম্পদ বিভাগৰ কাৰ্যালয়ৰ বিপৰীতে থকা জাবৰৰ স্তূপত জাবৰৰ থোপাত পেলাবলৈ বাধা দিয়ে। ইয়াৰ বাহিৰেও ৰাষ্ট্ৰীয় ঘাইপথত জাবৰ কঢ়িয়াই অনা মিনি ডাম্পাৰক ৰখাই প্ৰায় অৰ্ধ সজন লোকে প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদীসকলে খুবেৰ সুৰত কয় যে দীৰ্ঘদিন ধৰি চহৰৰ 11টা ৱাৰ্ডৰ জাবৰ জোঁথৰ বদৰপুৰ চক্ৰ কাৰ্যালয় আৰু জলসম্পদ বিভাগৰ কাৰ্যালয়ৰ বিপৰীতে থকা পৰিত্যক্ত স্থানলৈ অনা হৈছে। এই জাবৰৰ থোপাটোৰ পৰাই জন্ম হৈছে মহ আৰু মাখি। ফলত মাখিৰ বাবে দৈনিক আহাৰ গ্ৰহণ কৰাও যেন কঠিন হৈ পৰিছে তেওঁলোকৰ। অঞ্চলটোৰ ৰাইজে জনোৱা মতে প্ৰতিদিনে পুৱা সাৰ পাই ঘৰৰ পৰা ফেনাইল আৰু ব্লিচিং পাউডাৰ ছটিয়াই দিবলৈ আৰম্ভ কৰে আৰু টোপনিলৈকে এই প্ৰক্ৰিয়া চলি থাকে। তদুপৰি আহাৰ গ্ৰহণ কৰাৰ আগতে ফেনাইল কীটনাশক মহৰ স্প্ৰে ব্যৱহাৰ কৰি দুৱাৰ খিৰিকী বন্ধ কৰি বহি খাদ্য খাবলগীয়া হয়। তেতিয়াও তেওঁলোকে মাখিৰ প্ৰাদুৰ্ভাৱৰ পৰা মুক্তি নাপায়। ফলত ৰাইজে কোনো উপায় নাপায় আন্দোলনৰ পথ বাছি লৈছে। রাস্তাঘাট বিশ্ব বিক্রি হ্যাঁ ওই বলবো না।